হেল্ল' এভৰিৱান, আজি মই আন এটা ৰেচিপি লৈ আহিলোঁ আৰু সেইটো হৈছে চিকেন ৰোষ্টৰ ৰেচিপি। একেবাৰে সহজভাৱে বনাইছোঁ আৰু খাবলৈ বিৰাটেই সোৱাদ লগা। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিবচোন। আৰু এতিয়া চিকেন ৰোষ্ট বনাবলৈ মই কি ব্যৱহাৰ কৰিছোঁ চাই লওঁ আহকচোন। আৰু তাৰ আগতে যদিহে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া চিকেন ৰোষ্ট বনাবলৈ মই ইয়াতে 1 কিলোতকৈ অকণমান বেছি ডাঙৰ পিছত চিকেন লৈ লৈছোঁ আৰু ভালদৰে ধুই পানীখিনি নিগৰাই লৈ লৈছোঁ। আৰু এইখিনি চিকেনত মই জোখমতে নিমখ দিছোঁ আৰু প্ৰায় সৰু চামুচেৰে 1.5 চামুচ কাশ্মীৰী মিৰ্চ দি মিহলাই দি দিছোঁ আৰু প্ৰায় 15 পৰা আধা ঘণ্টা সময়লৈকে মই চিকেনখিনি মেৰিনেট হ'বলৈ দি দিছোঁ। মই ইয়াতে কাশ্মীৰী মিৰ্চ যিটো ৰঙ হ'বৰ কাৰণে দিওঁ, সেই কাশ্মীৰী মিৰ্চ ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি আধা ঘণ্টাৰ বাবে থৈ দিলোঁ। আৰু ইয়াতে মই 5 পৰা 6টা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ। ইয়াতে পিঁয়াজ অকণমান বেছিকৈ লাগে, আপুনি পিঁয়াজ বেছিকৈ লৈ ল'ব, কাৰণ এই ৰোষ্টটো মই অকণমান মিঠাকৈ বনাম আৰু পিঁয়াজ দিলে বৰ ধুনীয়া মিঠা হয়। আৰু লগতে 1 ডাঙৰ চামুচ আদা পিচা লৈছোঁ আৰু ইয়াতে মই 1 ডাঙৰ চামুচ চেনি লৈছোঁ। লগতে আকৌ কাশ্মীৰী মিৰ্চ সৰু চামুচেৰে 1 চামুচ লৈছোঁ, নিমখ জোখমতে, আৰু ইয়াতে লং, ইলাচি আৰু দালচেনি আছে। আৰু লগতে ইয়াতে মই অকণমান ড্ৰাই ফ্ৰুটছ লৈছোঁ, কাজু আৰু কিচমিচ। এইখিনি অপশ্যনেল হয়, আপুনি যদি ভাল পায় দিব পাৰে। এতিয়া মই গেছত আনফালে এখন কেৰাহী বহুৱাই দিছোঁ আৰু কেৰাহীত মই প্ৰায় আধা কাপ ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ উঠাত মই যিখিনি চিকেনত কাশ্মীৰী মিৰ্চ আৰু নিমখ সানি থৈছিলোঁ, সেই চিকেনখিনি এপিচ এপিচকৈ গৰম তেলত দি দিছোঁ। গৰম তেলত এইবাবেই দিব লাগে, কাৰণ যেতিয়া তেলখিনি অকণমান ঠাণ্ডা হৈ থাকে বা ভালদৰে গৰম নহয়, তেতিয়া আপোনাৰ চিকেনখিনি কেৰাহীত লাগি ধৰে আৰু ওলোটাই দিওঁতে অসুবিধা হয়। আৰু ভিডিঅ'ত দেখুওৱাৰ দৰে এটা ছাইড ৰঙচুৱা হওঁতে মই চিকেনৰ পিচকেইটা ওলোটাই দি দিছোঁ আৰু ভালদৰে ৰঙচুৱাকৈ এই চিকেনখিনি ভাজি লৈ লৈছোঁ। চিকেনখিনি আপুনি ৰঙচুৱাকৈ ভাজি ল'ব, তেতিয়াহ'লে আপোনাৰ ৰোষ্টখিনি বৰ ধুনীয়া ৰঙচুৱা হয় আৰু দেখিবলৈ লগতে খাবলৈ সোৱাদ লগা হয়। প্ৰথম বেটছৰ চিকেনখিনি ৰঙচুৱা হৈ উঠাত মই বাকীখিনি চিকেন ৰঙচুৱা হ'বলৈ দি দিছোঁ। আৰু এইখিনি যেতিয়া ৰঙচুৱা হৈছে, মই আকৌ তেলৰ পৰা নমাই লৈ লৈছোঁ আৰু এনেধৰণে মই গোটেইখিনি চিকেন ৰঙচুৱাকৈ ভাজি লৈ লৈছোঁ। এয়া আপোনালোকক ভিডিঅ'ত দেখুৱাই দিছোঁ। এতিয়া মই কেৰাহী এখনত তেল গৰম হ'বলৈ দিছোঁ। যিখিনি তেলত মই চিকেনখিনি ফ্ৰাই কৰিছিলোঁ, সেই তেলখিনিয়ে চেকি লৈ লৈছোঁ আৰু তেলখিনি গৰম হৈ অহাত তাত মই 1 ডাঙৰ চামুচ চেনি দি দিছোঁ আৰু চেনিখিনি মই কেৰামেল কালাৰ হ'বলৈ দি দিছোঁ। ভিডিঅ'ত আপোনালোকে দেখি দিব, চেনিখিনি বৰ ধুনীয়াকৈ কেৰামেল কালাৰ হৈ ওপৰত উঠি আহিব। আৰু যেতিয়া চেনিখিনি ওপৰলৈকে উঠি আহিব, তেতিয়া আপুনি ইয়াত পিঁয়াজখিনি দি দিব। তেতিয়া আপোনাৰ পিঁয়াজখিনি বৰ ধুনীয়া ৰঙচুৱা হয়। এয়া ভিডিঅ'ত দেখুওৱাৰ দৰে চেনিখিনি যেতিয়া কেৰামেলাইজ হৈ ওপৰলৈকে উঠি আহিছে, তেতিয়া মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ আৰু পিঁয়াজখিনি দি ভালদৰে তেলত পিঁয়াজখিনি ভাজি লৈছোঁ। মই মিডিয়াম জুইত পিঁয়াজখিনি প্ৰায় 5 মিনিটমান সময় ভাজি লৈছোঁ। যিহেতু পিঁয়াজ ইয়াতে বহুতখিনি আছে, সেইবাবে মই 5 মিনিটমান সময় ভাজি লৈছোঁ আৰু ৰঙচুৱা হ'বলৈ দি দিছোঁ। আৰু পিঁয়াজখিনি যেতিয়া ৰঙচুৱা হৈ দিছে, তেতিয়া মই ইয়াতে আদা দি দিছোঁ আৰু আদাখিনি দি ভালদৰে গোটেইখিনি মিহলাই দি দিছোঁ। এইখিনি সময়তে আপুনি যিখিনি মই গোটা মছলা লৈছিলোঁ, সেই লং, ইলাচি আৰু দালচেনি, সেইখিনি দি দিব, বা আপুনি গৰম তেলত দি দিব পাৰে। সেইখিনি দিয়া মোৰ ভিডিঅ' কৰা নহ'ল আৰু সেইবাবে মই আপোনালোকক কৈ দিছোঁ। আৰু ভালদৰে আদাখিনি ভাজি লোৱা হোৱাত ইয়াতে মই কাশ্মীৰী মিৰ্চ আৰু নিমখখিনিও একেলগে দি দিছোঁ, বা আপুনি নিমখখিনি চিকেনৰ সৈতেও দি দিব পাৰে। আৰু ভালদৰে মই কাশ্মীৰী মিৰ্চ আৰু নিমখখিনি পিঁয়াজৰ লগত মিহলাই দি দিছোঁ আৰু গোটেইখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত মই যিখিনি চিকেন ফ্ৰাই কৰি লৈছিলোঁ, সেই চিকেনখিনি ইয়াতে দি দিছোঁ আৰু ভালদৰে পিঁয়াজৰ সৈতে চিকেনখিনি মিহলাই দি দিছোঁ। পিঁয়াজৰ সৈতে চিকেনখিনি মিহলাই দিয়াৰ পিছত মই কম জুইত চিকেনখিনি প্ৰায় 5 পৰা 10 মিনিট সময় ভাজি থাকিম আৰু মাজে মাজে চিকেনখিনি লৰাই থাকিম, যাতে কেৰাহীতলিত চিকেনখিনি লাগি নধৰে। আৰু মই ঢাকনিখন লগাই দি দিছোঁ আৰু ঢাকনিখন লগাই মাজে মাজে আকৌ চিকেনখিনি লৰাই আছোঁ। ঢাকনিখন লগাই চিকেনখিনি ভাজিলে চিকেনখিনি সোনকালে সিজি যায়, কাৰণ যিহেতু চিকেনৰ পিচকেইটা অকণমান ডাঙৰ আছে। আৰু ঢাকনিখন লগাই কম জুইত চিকেনখিনি ভাজোঁতে চিকেনখিনিও পানী এৰিছে, লগতে তেলতো চিকেনখিনি ভাজা গৈ আছে। আৰু এনেকৈ বনালে আপোনাৰ এই চিকেনৰ ৰোষ্টটো খাবলৈ বিৰাটেই সোৱাদ লগা হয়। প্ৰায় 10 মিনিটমান সময় কম জুইত মই চিকেনখিনি ভাজি লৈছোঁ আৰু ভাজি উঠাৰ পিছত চিকেনখিনি মোৰ বৰ ধুনীয়াকৈ ৰঙচুৱা হৈছে, আপোনালোকে ভিডিঅ'ত দেখিছে। আৰু এতিয়া মই ইয়াতে অকণমান গৰম পানী দি চিকেনখিনি উতলিবলৈ দি দিম আৰু তেতিয়া আপোনাৰ চিকেনখিনি ধুনীয়াকৈ সিজি যাব আৰু আমাৰ চিকেন ৰোষ্টটো ৰেডি হৈ যাব।
এতিয়া ভালদৰে চিকেন ৰ'ষ্টখিনি উতলি অহাৰ পিছত মই ইয়াতে ঢাকনিখন লগাই দি দিছোঁ আৰু মিডিয়াম জুইত চিকেনখিনি উতলিবলৈ দি দিছোঁ আৰু মাজে মাজে মই চিকেনখিনি লৰাই আছোঁ। আকৌ ঢাকনিখন লগাই দি দিছোঁ। আকৌ মাজে মাজে চিকেনখিনি লৰাই আছোঁ। এনেকৈ মই প্ৰায় আধা ঘণ্টামান চিকেনখিনি উতলিবলৈ দি দিম। তেতিয়াহে আপোনাৰ চিকেনখিনি বৰ ধুনীয়াকৈ সিজি যাব আৰু লগতে খাবলৈ সোৱাদ লগা হ'ব। আৰু প্ৰায় আধা ঘণ্টামান পিছত আপোনালোকে ভিডিঅ'ত দেখিছে চিকেনখিনি বৰ ধুনীয়া ৰঙচুৱা হৈ উঠিছে আৰু ইয়াতে মই এতিয়া কাজু আৰু কিচমিচখিনি দি দিছোঁ আৰু ভালদৰে গোটেইখিনি মিহলাই দি দিছোঁ। চিকেনখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই ইয়াৰে পানীখিনি শুকাবলৈ গেছটো অন কৰি ৰাখিম আৰু লৰাই থাকিম আৰু ভালদৰে লৰাব, কাৰণ চিকেনখিনি যিহেতু সিজি গৈছে আৰু ভাঙি যোৱাৰ চান্স থাকে। আৰু ইয়াৰ গ্ৰেভিখিনিও ডাঠ হৈ আহিছে আৰু সেইবাবে তলত লাগি যোৱাৰো চান্স থাকে। সেইবাবে মই এই চিকেনখিনি লৰাই আছোঁ। এতিয়া চিকেনৰ গ্ৰেভিখিনি বৰ ধুনীয়াকৈ শুকাই গৈছে আৰু আপোনালোকে ভিডিঅ'ত দেখিছে চিকেনৰ তেলখিনি কেৰাহীৰ ছাইডত আহিব ধৰিছে। আৰু এইখিনি সময়তে মই গেছটো বন্ধ কৰি দি দিম। আৰু আপুনি যদি ইয়াতকৈ আৰু শুকান ৰ'ষ্ট বিচাৰে তেতিয়াহ'লে ইয়াৰে গ্ৰেভিখিনি আৰু অকণমান শুকাবলৈ দি দিব। এতিয়া মোৰ ৰ'ষ্টখিনি ৰেডি হৈ গৈছে আৰু ভিডিঅ'ত দেখুওৱাৰ দৰে এটা পাত্ৰত মই ধুনীয়াকৈ চিকেনৰ ৰ'ষ্টখিনি উলিয়াই দি দিলোঁ। আৰু আপোনালোকে দেখি গমেই পাইছে ইমান ধুনীয়া ৰঙচুৱা হৈছে আৰু এনেকৈ চিকেনৰ ৰ'ষ্ট বনালে খাবলৈ বিৰাট সোৱাদ লগা হয়। আৰু আপোনালোকে যদিহে এই ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক এটাও কৰি দিব আৰু লগতে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ' চাই ভাল পালে ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব।